নমস্কাৰ E-PATHSHALA ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈ মই জয়তুকুল সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো ডিডিচি থাৰ্ড ছেমিষ্টাৰৰ ছাত্ৰ-ছাত্ৰীৰ বাবে খুবেই ইম্পৰ্টেণ্ট, কাৰণ আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে তেওঁলোকৰ যি অপেন টেক্সটবুক এক্সামিনেশ্যন অনুষ্ঠিত হ'ব গৈ আছে, সেই পৰীক্ষাৰ বাবে তেওঁলোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছে, এনচাৰ স্ক্ৰিপ্টসমূহ কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগিব। লগতে মই এটা ফুল্লি কাষ্টমাইজড টেম্পলেটৰ লিংক ডিছক্ৰিপশ্যন বক্সত দি দিম। সেই লিংকত গৈ কিনে তেওঁলোকে যিটো PDF ফাইল লাগিব সেইটো ডাউনলোড কৰি লৈও তেওঁলোকে পৰীক্ষাত ব্যৱহাৰ কৰিব পাৰিব, তেওঁলোকে পৰীক্ষাত লিখিব পাৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। গতিকে এতিয়া আহকচোন আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, গুৱাহাটী ইউনিভাৰ্চিটিৰ এইটো হৈছে অফিচিয়েল ৱেবছাইট। ইয়াত যদি আমি যদি ইয়াত চাওঁ যে এনচাৰ স্ক্ৰিপ্টত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ৱেবছাইট এটা খোলাব, নহয় জানো। ইয়াত কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া হৈছে। ইনষ্ট্ৰাকশ্যনখিনি মই আপোনালোকক পঢ়ি দিব বিচৰা নাই, জাষ্ট আপোনালোকৰ যিটো টেম্পলেট আছে টেম্পলেটটো দেখাব বিচাৰিছোঁ। এইটো হৈছে উইথাউট ৱাটাৰমাৰ্ক টেম্পলেট, আৰু ইয়াত এটা আছে উইথ ৱাটাৰমাৰ্ক টেম্পলেট, ঠিক আছে। অ'কে, এইটো হৈছে আপোনালোকৰ উইথ ৱাটাৰমাৰ্ক আৰু এইটো হৈছে উইথাউট ৱাটাৰমাৰ্ক। যি কি নহওক, ইয়াত ক'ত কি লিখিব লাগিব মই দেখাই দি আছোঁ আপোনালোকক। এতিয়া আপোনালোকে ইয়াতে দুটা এবাৰ ভালদৰে চাই লওক, তাৰপিছত মই আপোনালোকক দেখাই আছোঁ আপোনালোকে ক'ত কেনেকৈ বনাব লাগিব, ঠিক আছে। এইটো আপোনালোকে এতিয়া চাই ল'লে, মই ইতিমধ্যে ডাউনলোড কৰিছোঁৱেই, গতিকে মই আপোনালোকক ডাইৰেক্ট দেখাই দিব বিচাৰিছোঁ ক'ত কেনেকৈ আপোনালোকে কি লিখিব লাগিব। অ'কে, এতিয়া আপোনালোকে অলপ ভালদৰে মন দিব। ধৰক এইটো হৈছে আপোনালোকৰ A4 চাইজৰ পেজ, আৰু এই পেজটোত আপোনালোকে এই যি টেম্পলেট দিয়া আছে এই টেম্পলেট মতে আপোনালোকৰ যিটো এনচাৰ স্ক্ৰিপ্ট আছে এনচাৰ স্ক্ৰিপ্টটো বনাব লাগিব। আপোনালোকে এনেকুৱাকৈ এটা বক্স দিব লাগিব, আৰু এই বক্সৰ ভিতৰত এই যি ঠাই আছে এই ঠাইত আপোনালোকৰ যি এনচাৰ আছে এনচাৰবিলাক আপোনালোকে লিখিব লাগিব। ওপৰৰ পিনে আপোনালোকৰ আৰু এটা বক্স থাকিব, ইয়াত আপোনালোকৰ যি ছাবজেক্ট আৰু ছাবজেক্ট কোড আছে ইয়াত লিখিব লাগিব। ছাবজেক্ট আৰু ছাবজেক্ট কোড কেনেকৈ লিখিব লাগিব তাৰ ওপৰত মই নিশ্চয় আজি দুপৰীয়ালৈকে ভিডিঅ' এটা দিম। গতিকে আপোনালোকে যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থৈ দিব, কাৰণ যদি ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে আপোনালোকে লগ নটিফিকেশ্যন পাব। গতিকে এইটো এটা আপোনালোকে ঘৰ বনাব লাগিব। তাৰপিছত ইয়াত আপোনালোকে ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে অন্য এটা ঘৰ বনাব লাগিব। পেজ নাম্বাৰ আপোনালোকে ইয়াত দিব লাগিব। তাৰপিছত যদি আমি তলৰ পিনে আহোঁ তেতিয়াহ'লে ইয়াত আপোনালোকৰ 15টা ঘৰৰ বক্স বনাব লাগিব। এনেকৈ ইয়াত আপোনালোকৰ ৰোল নম্বৰ লিখিব লাগিব। ধৰক ইয়াত UA লিখিলে, তাৰপিছত এনেকুৱা এটা স্পেচ দিব লাগিব, তাৰপিছত ধৰক 191, তাৰপিছত স্পেচ থাকিব, তাৰপিছত ধৰক 03 আপোনালোকৰ ছামথিং, তাৰপিছত ইয়াত আপোনালোকে ৰোল নম্বৰ গোটেইখিনি ইয়াত আপোনালোকে লিখিব লাগিব। তাৰপিছত তলৰ পিনে আপোনালোকে এনেকুৱা এটা বক্স দিব লাগিব য'ত আপোনালোকে পেপাৰ কোড লিখিব লাগিব। এতিয়া পেপাৰ কোড কেনেকৈ পাব আৰু ছাবজেক্ট কোড ক'ত পাব তাৰ ওপৰত যদি আপোনালোকে ভিডিঅ' বিচাৰে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, মই ভিডিঅ'টো বনাই দি দিম। গতিকে এই যি ফাৰ্ষ্ট পেজ আছে এই ফাৰ্ষ্ট পেজটোত আপোনালোকে এবাৰ ভালদৰে এইবাৰ চাই ল'ব। ইয়াত আপোনালোকে প্ৰথমতে ছাবজেক্ট আৰু ছাবজেক্ট কোডৰ কাৰণে বক্স বনাব লাগিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ কাৰণে এইটো ছাইডত আপোনালোকৰ পেজ নাম্বাৰ দিব লাগিব। নেক্সট তলৰ পিনে আপোনালোকৰ ৰোল নম্বৰত থাকিব, ইয়াত আপোনালোকৰ পেপাৰ কোড থাকিব, আৰু এনেকুৱা এটা বক্স দি ডাঙৰ বক্স দি কিনে ইয়াত আপোনালোকৰ এনচাৰবিলাক লিখিব লাগিব। গতিকে এইটো আছিলে পেজ নম্বৰ 1, এইটো আছিলে আপোনালোকৰ ফাৰ্ষ্ট পেজ বা ফ্ৰণ্ট পেজ। তাৰপিছত দ্বিতীয় পেজতো প্ৰায় আপোনালোকৰ সকলোবিলাক একে থাকিব। ইয়াত ছাবজেক্ট আৰু ছাবজেক্ট কোড, ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ইয়াত পেজ নম্বৰ, তাৰপিছত ইয়াত ৰোল নম্বৰ। কিন্তু ইয়াত আপোনালোকে যিটো পেপাৰ কোডৰ বক্স আছিলে বা পেপাৰ কোডৰ বাবে যিটো ঘৰ আছিলে সেই ঘৰটো আপোনালোকে ইয়াত দিব নালাগে। গতিকে ফ্ৰণ্ট পেজটোৰ আপোনালোকে এনেকুৱা ধৰণে বনাব লাগিব, আৰু অন্য যি পেজ থাকিব অন্য পেজবিলাক আপোনালোকে এনেকৈ বনাব লাগিব। এতিয়া চাওক, ইয়াত এটা ডাঙৰ কথা হৈছে যে ইয়াত আপোনালোকৰ ৱাটাৰমাৰ্ক আছে, ইয়াত আপোনালোকৰ ৱাটাৰমাৰ্ক আছে, ইয়াত আপোনালোকৰ ৱাটাৰমাৰ্ক আছে। যেতিয়া আপোনালোকে প্ৰিণ্ট আউট ল'ব তেতিয়া এইবিলাক থাকি যাব, আৰু যেতিয়া আপোনালোকে স্কেন কৰিব তেতিয়া আপোনালোকৰ এইবিলাকো আহিব পাৰে, আৰু আপোনালোকৰ কিবা সমস্যাৰ সন্মুখীন হ'ব পাৰে। তাৰ বাবে মই আপোনালোকক এনেকুৱা ধৰণৰ এটা ফুল্লি কাষ্টমাইজ টেম্পলেট বনাইছোঁ। ইয়াত আপোনালোকৰ ছাবজেক্ট আৰু ছাবজেক্ট কোডৰ বাবে ঠাই দিয়া হৈছে, ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটোৰ কাৰণে ঠাই দিয়া হৈছে, ইয়াত আপোনালোকে পেজ বুলি লিখি আপোনালোকে ইয়াত পেজ নাম্বাৰটো দিব পাৰিব। ইয়াত আপোনালোকৰ এনচাৰ লিখি ইয়াত আপোনালোকৰ ৰোল নম্বৰ লিখিব পাৰিব। ইয়াত চাওক একে 15টা ঘৰ আছে, 1 2 3 4 5 6 7 8 9 10 11 12
13 14 15 গতিকে এইখিনি ঠাই হৈছে আপোনালোকৰ ৰোল নম্বৰৰ বাবে আৰু এইটো হৈছে আপোনালোকৰ পেপাৰ কোডৰ বাবে গতিকে অন্য যি সেকেন্ড পেজ থাকিব সেকেন্ড পেজত আগতে গলো যে ইয়াত আপোনালোকৰ পেপাৰ কোডটো নাথাকে গতিকে আপোনালোকে এই যি টেমপ্লেট আছে টেমপ্লেটটো ডাউনলোড কৰি লৈ ডাইৰেক্ট প্ৰিন্ট আউট উলাই কিনে পৰীক্ষাত লিখিব পাৰিব ভিডিওটো শেষ কৰাৰ আগত আপোনালোকক মই দুটা কথা ক'ব বিচাৰিছো যে যদিহে আপোনালোকে E-PATHSHALAৰ লগত আপোনালোকৰ ফোন নম্বৰ এড কৰা নাই তেতিয়ালে ডেসক্ৰিপচন বক্সত ভিডিওৰ লিংক এটা দিয়া আছে আপোনালোকে সেই ভিডিওটো চাই কিনে লিংক কৰিব পাৰিব আৰু আপোনালোকে সেই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব এতিয়ালৈকে যদি মোক ইনষ্টাগ্ৰামত ফলো কৰা নাই আৰু আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে তেতিয়ালে ইনষ্টাগ্ৰামত ফলো কৰি লৈ মোক প্ৰশ্ন সুধিব পাৰে মই নিশ্চয় আপোনালোকক উত্তৰ দিম গতিকে এই ভিডিওটো ইমানেই আছিল আহৰিছো আপোনালোকক এই ভিডিওটোৱে কিছু পৰিমাণে হলেও উপকৃত কৰিলে যদিহে ভাবে আপোনালোকক এই ভিডিওটোৱে কিছু পৰিমাণে হলেও উপকৃত কৰিছে তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো লাইক কৰিব এই ভিডিওটো শ্বেয়াৰ কৰিব যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰে নাই বা E-PATHSHALA ইউটিউব চেনেলত নতুন তেতিয়াহলে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক অন্য এটা ভিডিওত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়কুলতা এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় হোম